নমস্কার, এই মুহূর্তত দিবলৈ ওলাইছো অসমৰ লগতে প্ৰত্যেক গৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 23 জুন। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তে জনাই আছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 23টা ডাঙৰ ঘোষণা। 1 লাখ যুৱক যুৱতীক 2 লাখ কয় টকাকৈ সাহায্য দিব চৰকাৰে। ক্ষুদ্ৰ ব্যৱসায় আৰু আত্মসংস্থাপনৰ বাবে আগবঢ়াব এই ধন। চৰকাৰে পোনপটীয়াকৈ আপোনাৰ একাউণ্টত দিব 2 লাখকৈ টকা। ভৱিষ্যতে আৰু 1 লাখ যুৱক যুৱতীক 2 লাখকৈ টকা সাহায্য দিব চৰকাৰে। 1400 টকালৈকে বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। প্ৰথমতে 19 লাখ মহিলাক অৰুণোদয় দিয়া হৈছিল আৰু 8 লাখ মহিলাক নতুনকৈ অৰুণোদয় দিয়া হ'ব। 2 দিনতে দিয়া আৰম্ভ কৰিব অৰুণোদয়ৰ ধন। ইয়াৰ পিছত পুনৰ 7 লাখ মহিলাক অৰুণোদয় আঁচনি দিয়া হ'ব। 35 লাখ মহিলাক অৰুণোদয় দিয়াৰ পৰিকল্পনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ। 1800 টকালৈকে বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। অহা অক্টোবৰ মাহত একেদিনে 40 লাখ মহিলাক ৰেচন কাৰ্ড প্ৰদান কৰিব চৰকাৰে। এই মুহূৰ্তে জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে ডাঙৰ খবৰ, কিয়নো আগতে ৰেচন কাৰ্ডত কেৱল চাউলহে দিয়া হৈছিলে। এতিয়া ৰেচন কাৰ্ডৰ সৈতে হিতাধিকাৰীয়ে লাভ কৰিব বিনামূলীয়া চিকিৎসা। 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা লাভ কৰিব ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ ডাঙৰ খবৰ, কিয়নো চৰকাৰে কেইটামান ডাঙৰ ঘোষণা কৰিছে। আগতে ৰেচন কাৰ্ড আছিল ছিংগল ইঞ্জিন আৰু এতিয়া ৰেচন কাৰ্ড হ'ল ডবল ইঞ্জিন। আৰু এয়া ঘোষণা কৰিছে মুখ্যমন্ত্ৰী, 65 লাখ পৰিয়ালক বছৰি 5 লাখ টকালৈকে চিকিৎসা সাহাৰ্য প্ৰদান কৰিব চৰকাৰে। 40 লাখ মহিলাৰ একাউণ্টত, বেংক একাউণ্টত 10,000 টকা সাহাৰ্য দিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই। আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক বেংকৰ একাউণ্টত সোমাই দিয়া হ'ব এই ধন। মহিলাৰ বেংকৰ পৰা ধন ল'ব পাৰিব। এই মোৰ জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে ডাঙৰ খবৰ, কিয় নহয় এতিয়া মহিলা বেংকৰ পৰা ঋণ ল'ব পাৰিব। কিন্তু এই ঋণৰ সুদ দিব চৰকাৰে। আৰু যিখন আপোনালোকে ঋণ ল'ব আৰু ঋণৰ যিকেইটা সুদ হয় সেইখিনি টকা কিন্তু চৰকাৰে ভৰিব। আপোনালোকে কিন্তু 1 টকাও ভৰিব নালাগে। আমাৰ অসমখন কেতিয়াও যাতে অপরিচিত ব্যক্তিৰ হাত লৈ যাব নোৱাৰে। ৰাজনৈতিকভাৱে সদায় যাতে আমাৰ ক্ষমতা আমাৰ হাতত থাকিব পাৰে। আৰু তাৰ কাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন ডাঙৰ মন্তব্য কৰিছে। তাৰ বাবে এটা এটাকৈ জাতি মাটি ভেটিৰ সুৰক্ষাৰ বাবে কাম কৰিছোঁ। অসমৰ চুক্তি NRCয়ে যি দিব পৰা নাছিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে অহা 30 বছৰলৈ অসমক সুৰক্ষিত কৰাৰ ব্যৱস্থা কৰিছোঁ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 23টা বৃহৎ ঘোষণা। এই মুহূৰ্তে অসমবাসী ৰাইজক এইখিনি সুৰকেইটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।